এনেকে মালয়েছিয়া কোলালামপুৰ হোটেলৰ পৰা ওলাই আমি টেক্সিৰ কাৰণে ৰখি আছিলো যে এয়াৰপোৰ্ট যাব লাগে কাৰণ 9টাত আছে ফ্লাইট। এনেকে ব্লগ বনাই মজাকে আহি আছো আৰু। হেই বাইক বিলাক ইমান স্পীডত কিয় চলাই ছাপ্ৰি আছে নেকি স্যার ইয়াতেও তো এনেকে আমি হাঁহি ফুটি কৰি এয়াৰপোৰ্টলৈকে গৈ আছো। ভাবিবই পৰা নাই আমাৰ লগত কি হবলৈ গৈ আছে। বিদেশত লতি ঘটি ডিম্পু বৰুৱা ইয়াৰ নিচাৰ কাউণ্টাৰত গ'লো। কাউণ্টাৰত গৈ সুধিলো এই দুটা ফ্লাইট অৰিজিনেল টিকেট মানে ফ্লাইট টিকেট অৰিজিনেল ডুপ্লিকেট চাওকচোন যে এনেকুৱা কোনো টিকেটে নাই তোমালোকৰ নামত এইটো ফেক টিকেট। মালয়েছিয়ালৈ গৈ বিপদত ইউটিউবাৰ ডিম্পু বৰুৱা। এই ট্ৰেভেল এজেঞ্চি তুই জাষ্ট এটা টিকেট ৰিয়েল দিলে যিটো হৈছে মই গুৱাহাটীৰ পৰা কোৱালালামপুৰলৈকে যোৱা টিকেটটো মালয়েছিয়ালৈকে যোৱা টিকেটটো তাৰ বাহিৰে চব টিকেট ফেক। দেশ বিদেশ পাহাৰ ভৈয়াম ঘূৰি ভাল পোৱা ইউটিউবাৰ ডিম্পু বৰুৱা পৰিল এইবাৰ মহাবিপদত। বেংকক মালয়েছিয়া ভ্ৰমণত ব্যস্ত হৈ থকা ডিম্পু বৰুৱাৰ লগত ঘটি যোৱা এক অনাকাংক্ষিত ঘটনাই ফাদিল কৰিলে ৰাজ্যত টুৰিষ্ট পেকেজৰ নামত ট্ৰেভেল এজেঞ্চিয়ে চলাই অহা ভয়ংকৰ দুৰ্নীতিৰ তথ্য। মালয়েছিয়া ফুৰিবলৈ গৈ বেয়াকৈ ঠগ খালে ডিম্পুৱে। মানে আমাৰ মাথা নষ্ট এইকাৰণে যে আমাৰ হাতত বৰ্তমান এক টকাও মালয়েছিয়ান ৰিংগিত নাই কাৰণ আমি শেষ কৰি আহিছোঁ। মালয়েছিয়া নাহুৱে আৰু ডাইৰেক্ট বেংকক হৈ এনেকৈ ওলাই যাম তাতেওতো ইমান পইচা নালাগে চব দাদাই দি আছে। দুই নম্বৰ আমি এতিয়া ক'ত যাম সেই ৰাতিখন বাজিছে 6টা আৰু এইটো বোলে কিয় কৰে যে এন মমেণ্টলৈকে ট্ৰেভেল এজেঞ্চি কিছুমানে ফ্ৰড কৰিব ৰখি থাকে যে এন মমেণ্টত যদি সেই হৈ যায় মানে ফ্লাইটখন উৰিব আৰু দামটো বহুত কমাই দিয়ে আৰু সেই সময়ত কাটি পিনে লগালগ দি দিয়ে কাষ্টমাৰক আগতে কাষ্টমাৰক এটা ফেক ফেক টিকেট দি থৈ দিয়ে। লাংপি আইলেণ্ড চাবলৈ গৈ প্ৰবঞ্চকৰ জালত পৰিল ডিম্পু। এজনে দিয়া উপহাৰ গ্ৰহণ কৰি ডিম্পু বিমানেৰে উৰা মাৰিছিল মালয়েছিয়ালৈ। বন্ধুৰ লগত মালয়েছিয়াৰ কালালামপুৰত হৈছিল উপস্থিত। পিছলৈ অন্য এখন বিমানেৰে এঘণ্টাৰ ফ্লাইট আছিল লাংকাবি দ্বীপটোলৈ। অজান দেশত দিনটো কটাবলৈ বন্ধুসহ সাজু হৈছিল ডিম্পু। পাছে বৰ্ডিং পাছ উলিয়াবলৈ গৈ হতভম্ব ডিম্পু। বেয়াকৈ স্কেমত মানে এনেকৈ ফচাইছে আমাক গোটেই দিন বৰবাদ আৰু শেষত গৈ যিটো হ'ল আমাৰ লগত সৌত যাওঁ তৌত যাওঁ কালিৰ দৰে সোমাই পোৱা নাছিলোঁ স্কেমত। তাৰপিছত আমি গুৱাহাটীত ট্ৰেভেল এজেঞ্চিৰ প্ৰবঞ্চনাৰ জাল হয় ঘটনা বুজি তৎপৰতাৰে গুৱাহাটীৰ ট্ৰেভেল এজেঞ্চিলৈ ফোন কৰিলে ডিম্পুৱে। প্ৰথমে ট্ৰেভেল এজেঞ্চিটোৰ সঠিক সঁহাৰি পিছলৈ নাহিল কোনো সুদুত্তৰ। প্ৰকৃততে কোৱালালামপুৰৰ পৰা লাংকাবিলৈ ট্ৰেভেল এজেঞ্চিটোৱে দিয়া টিকটকেইখন আছিল ভুৱা। কেৱল সেই টিকটেই নহয় লাংকাবিৰ পৰা কোৱালালামপুৰলৈ উভতি অহাৰ টিকটকেইখনো যে ভুৱা আছিল সেয়া আৰু বুজিবলৈ বাকী নাথাকিল ডিম্পুহঁতৰ। পুনৰ নিজৰ অনুসন্ধানত ধৰা পৰিল কোৱালালামপুৰৰ পৰা বেংককলৈ অহা নকল টিকটৰ তথ্য। ইয়াৰ নিচাৰ কাউণ্টাৰত গ'লোঁ। কাউণ্টাৰত গৈ সুধিলোঁ এই দুটা ফ্লাইট অৰিজিনেল টিকেট মানে ফ্লাইট টিকেট অৰিজিনেল ডুপ্লিকেট চাওকচোন যে এনেকুৱাতো কোনো টিকেটে নাই তোমালোকৰ নামত এইটো ফেক টিকেট। এই ট্ৰেভেল এজেঞ্চি তুই জাষ্ট এটা টিকেটহে ৰিয়েল দিলে যিটো হৈছে মই গুৱাহাটীৰ পৰা কোৱালালামপুৰলৈকে যোৱা টিকেটটো মালয়েছিয়ালৈকে যোৱা টিকেটটো তাৰ বাহিৰে চব টিকেট ফেক। দীৰ্ঘদিন ধৰি গুৱাহাটীৰ পৰা চলি অহা ট্ৰেভেল এজেঞ্চিৰ ভয়ংকৰ লুণ্ঠনৰ কাহিনী পুনৰ এবাৰ ফাটিল হ'ল। ঘৰমুৱা ডিম্পুৱে ট্ৰেভেল এজেঞ্চিৰ বিৰুদ্ধে ল'ব ব্যৱস্থা। গতিকে সকলো সাৱধান হ'বৰ হ'ল। আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণতেই নহয় ৰাষ্ট্ৰীয় ভ্ৰমণতো এজেঞ্চিৰ একেখনেই জাল। গতিকে ধন দি দেশ বিদেশ ভ্ৰমণৰ আগতে পৰীক্ষা কৰি লওক যাত্ৰাৰ সবিশেষ। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আমি বেংকক যাবলৈ ভাবিছোঁ অলপমান শান্তিত বহিলৈ মই পুৰা ফোন কৰিলো কিংকৰ মিনময় কৌশিক সুৰুজ ধ্ৰুৱ সকলোকে ফোন কৰিলো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।